শুই উঠি অলপ দেৰি বিছনাতে পৰি কি কৰোঁ কি নকৰোঁ যেন লাগিলে। উঠো নুঠোকৈ পাঁচটাতে উঠিলোঁ আজি। এইটো অৰিঅ', আমাৰ মৰমৰ পোৱালিটো, সদায় মোৰ চকু মেলা আগতে কাষতে আহি বহি থাকে। যোৰহাটত ৰাতি জোৰদাৰ বৰষুণ দিছিল। এই কলটোক কেতিয়া লাগিলে আকৌ মনেই কৰা নাছিলোঁ। মায়ে কৈছে কেতিয়াবা ৰাতিপুৱা উঠি চাৰিওফালটো চালেহে দেখিবি ক'ত কি আছে। ময়ো হাঁহি দিলোঁ। ইহঁতলৈ চাওকচোন, মই উঠিব পালোহে, দখল কৰিয়ে ল'লে। বহুতে আকৌ কুকুৰ বিছনাত উঠিলে বেয়া পায়। আমাৰ পিছে সেইবোৰ নাই, বিছনা পাছত ঠিক কৰিম, মায়ে দুটামান কাম দিছে। এই মানে ৰাতিপুৱা উঠিলে সেইটোৱেই দিগদাৰ। পিছফালে কলগছজোপা হেনো ভাঙি পৰিল। কলটোক বান্দৰে নিয়া আগতে কাটি আনিব ক'লে। পিছে বান্দৰকেইটা নহাই হ'ল, আগতে আহিলে সদায় কিবা এটা খাব দিওঁ। কেতিয়াবা এটা আহে, কেতিয়াবা সি নিজৰ ফেমিলিকো লৈ আহে। পিছফালেচোন জামু গছ এজোপাও আছে, আজিহে দেখিছোঁ, দুটামান লাগিছেও। এই বতৰ ভাল হ'লে পাৰিম, আজি বৰ এলাহ লাগিছে। এইবোৰ মায়ে কৰা ফুল, গোটেই চোতাল দলিচা পাৰি দিছে। মাৰ এইবোৰত বহুত চখ। মোৰ আকৌ কাম যোগান ধৰি দিয়া, বিলাহী ভোট জলকীয়া এইবোৰ কি কি যে কৰি থৈছে মই গমেই নাপাওঁ। আজি সোনকালে উঠি আহি ঢেৰ কিবা কিবি দেখিবলৈ পাইছোঁ নিজৰ ঘৰতে। ৰঙা হৈ থকা জলকীয়াকেইটা মায়ে ছিঙি আনিব ক'লে। মোৰ আকৌ ভোট জলকীয়া বৰ প্ৰিয়, ইহঁতক এবাৰ ফুৰাই নানিলে দিনটো উৎপাত কৰি থাকিব। সেইকাৰণে ৰাতিপুৱাতে লৈ গ'লোঁ। দুইটাক অকলে নিব নোৱাৰি, এটাক ভাইটিয়ে ধৰে, এটাক মই। আজি কি বুলিনো পাঁচটাত উঠিলোঁ, ইমান এলাহ লাগিছে। ৰাতিপুৱা ব্ৰেকফাষ্ট বুলি মায়ে জলপান অলপ সাজু কৰি দিলে। খাই পিনে আকৌ শুয়ে থাকোঁ নেকি ভাবিছোঁ, এইটো যে অকল খাওঁ খাওঁকৈ থাকে। আজি কি বুলিনো ভিডিঅ' বনালোঁ ভগৱানে জানে, ইমান এলাহ নহয়। ভিডিঅ' এটা বহুত দিন দিয়া নাছিলোঁ, আজি বোলো কিবা এটা বনাই দি দিওঁ আৰু। আজিলৈ বাৰু ইমানেই, আন এটা ভিডিঅ' লৈ মই আকৌ আহিম।